ৰবাচোন, তোমাক চিনি পাওঁ বা গতা লাগিছে। তোমাৰ নামটো কি আছিল বাৰু? মোক কিয় চিনি নাপাব, মোক সকলোৱে চিনি পায়। তোমাৰ নামটো কোৱা না। মোৰ নামটো কমলা, কাৰণ দেখাত মই পকা কমলাটোৰ দৰে যে, সেইবাবে। আহ, কি ধুনীয়া নাম, একেবাৰে খাই পেলা যেন লাগিছে। কোৱা দুষ্টটো, মোৰ বাবে বহুত পগলা হৈ আছে, কাৰণ মই ছ'চিয়েল মিডিয়াত ভাইৰেল যে, সেইবাবে। অঁ হয় নেকি, এবাৰ কাষলৈ আহা না, দুবাৰৰ মাছত সাবটি ল'বলৈ বৰ মন গৈছে। তুমি বৰ দুষ্ট, যদি মোক এতিয়া 200 দিব পাৰা, তোমাৰ দুবাহুৰ মাজত মই সদায় থাকিম, তুমি চাব্বাহ, মই কৈ দিলোঁ। মোৰ বাৰীৰ পাণ তুমি মোৰ হ'বানে জান? ভঁৰালৈ জহা ধান মই এহম তোমাৰ জান, এতিয়া দিয়া মাল দি দিম তোমাক চাল। এইয়া লোৱা। থেংক ইউ। বাই। আজি 200 টকা, এইটোৰ পৰা ভাল লুটিব পাৰিম আৰু দেই, কাৰণ মই কমলা যে। মোৰ কপাল ফুলিছে যেন পাইছোঁ, বৰ মজা মাল পাইছোঁ। আছেও মোমেণ্টছ লেটাৰ। হেল্ল'। অঁ, তোমাৰ মাতটো নুশুনাকৈ থাকিবই নোৱাৰা হৈছোঁ, কি হৈছে মই নিজেই নাজানো। আজি লগ কৰিবা নি, লগ কৰিবলৈ বৰ মন গৈছোঁ। এই নাই নাই, তোমাৰ কথাকে ভাবি আছিলোঁ। কি কোৱা, ইমান পগলা নহ'বা আকৌ, ইমান অধৈৰ্য নহ'বা আকৌ, আমি লগ হ'মেই দেখোন। কেলেই তোমাৰ ইমান একেবাৰে আহিলে আমনি লাগিছেনে মোৰ কথা ভাবি ভাবি? লগ হ'মেই নহয়, সোনকালে লগ হ'ম আমি, চিন্তা কৰি নাথাকিবা। মোৰ তোমাক ক'বলৈ বেয়া লাগিছে, কাইলৈৰ পৰা মই তোমাৰ লগত তেনেকৈ কথা পাতিব নোৱাৰিম চাগে, মানে মোৰ আজি ৰিচাৰ্জটো শেষ হ'ব, আৰু এইবাৰ বহুত প্ৰব্লেমত আছোঁ যে ৰিচাৰ্জটো কৰিবলৈ মোৰ হাতত পইচাই নাই অ'। তুমি বেয়া নোপোৱা যদি। ৰ'বা, কৰি দিছোঁ। হেল্ল', সোমালে চোৱা। সঁচাকৈ তুমি যে বহুত ভাল অ', মই যে তোমাক যে লাইন সাধি সাধিহে পাইছোঁ আৰু, বেয়া নাপাবা আকৌ দেই, মই তোমাক কিবা এটা দিছোঁ লোৱা। অঁ শুনা, আজি নদী পাৰলৈ আহিবা, লগ কৰিম, কথা কেইটামান ক'বলৈ আছে তোমাক। আৰু এতিয়া হ'ব নেকি, তোমাৰ লগত কথা পাতি থাকিলে এনেকৈ নহয় নহয়, মোৰ ঢেৰ কাম আছে, আৰু আজি তোমাক লগ কৰিবলৈ যাম নহয়, কথাকেইটা প্ৰেক্টিচ কৰি লওঁ, তোমাক ক'ব লাগিব নহয়। হ'ব দেই এতিয়া, বাই। আজি মনৰ কথাটো কৈ দিম চাগে আৰু,